এতিয়াৰ পৰা মানে নটিফিকেশন যিদিনাখনৰ পৰা ওলাব, আজি কেবিনেটৰ সিদ্ধান্ত লৈছোঁ নটিফিকেশনখন এসপ্তাহ বা দহ দিনৰ ভিতৰত ওলাব, তেতিয়াৰ পৰা যোনে অসম চৰকাৰত মকৰল লাভ কৰে, আগৰখিনি নহয় বৰ্তমানৰখিনি নহয়, অহা এই নটিফিকেশনখন অৰ্ডিনেঞ্চখনৰ আজি সিদ্ধান্ত লোৱা অৰ্ডিনেঞ্চখনৰ নটিফিকেশনখন যেতিয়াৰ পৰা আৰম্ভ নটিফিকেশনখন আউট হ'ব সেইদিনাখনৰ পৰা নতুন এপইণ্টমেণ্ট যিসকলে বিভিন্ন বিভাগত ল'ব তেওঁলোকে অন্য বিভাগত গৈ চাকৰি কৰিব লগা হ'ব পাৰে, কিন্তু তেওঁলোকৰ দৰমহা বা ৰিটায়াৰমেণ্ট বেনিফিট আকৌ আহি পুনৰ তেখেতলোকৰ পেৰেণ্ট ডিপাৰ্টমেণ্টৰ পৰা ল'ব লাগিব। এটা এক্সাম্পল আপোনালোকক দিব খুজিছোঁ, কোনোবা এগৰাকী ব্যক্তিয়ে ফাইনেন্স ডিপাৰ্টমেণ্টত চাকৰি পালে, তেওঁ গোটেই 35 বছৰ বা 30 বছৰ ফাইনেন্স ডিপাৰ্টমেণ্টত চাকৰি কৰি নাথাকিব পাৰে এই নতুন নিয়মটোৰ যোগেদি, তেওঁ বেলেগ বিভাগত গৈ চাকৰি কৰিব লগা হ'ব পাৰে, কিন্তু তেখেতে যদি ৰিটায়াৰমেণ্ট লাভ কৰিব বা অন্য ফিনান্সিয়েল তেওঁৰ সা সুবিধাৰ কথা থাকিব, তেওঁ আহি পেলাই ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰা ল'ব লাগিব। কিন্তু তেওঁ যদি আকৌ ধৰি ল'লোঁ ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰা এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টলৈ গ'ল, এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰা ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টলৈকে যাব, ডাইৰেক্ট যাব নোৱাৰিব, এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰা আকৌ ফাইনেন্স ডিপাৰ্টমেণ্টলৈ ঘূৰি আহিব লাগিব, তাৰ পাছতহে ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টলৈকে যাব পাৰিব। এই কামটো আমি আকৌ কৈছোঁ কৰ্মচাৰীৰ মাজত গতিশীলতা বৃদ্ধি কৰাৰ কাৰণে এই সিদ্ধান্ত লৈছোঁ, কিন্তু বৰ্তমানৰ এমপ্লয়ীখিনি ইয়াৰ আওতাত নপৰিব। আমাৰ এই অৰ্ডিনেঞ্চখনৰ নটিফিকেশ্যন যেতিয়া পৰা হ'ব সেইদিনাখনৰ পৰা নতুনকৈ চাকৰিত যোগ দিয়া ব্যক্তিৰ কাৰণে এই কথাটো প্ৰযোজ্য হ'ব, আৰু অহা বিধানসভাত এই বিষয়ে আমি বিধানসভাত আইন পাছ কৰিবলৈকে আমি বিল আনিম। এতিয়াৰ পৰা মানে নটিফিকেশ্যন যিদিনাখনৰ পৰা ওলাব, আজি কেবিনেটত সিদ্ধান্ত লৈছোঁ নটিফিকেশ্যনখন এসপ্তাহ বা দহ দিনৰ ভিতৰত ওলাব, তেতিয়াৰ পৰা যোনে অসম চৰকাৰত মকৰল লাভ কৰে, আগৰখিনি নহয় বৰ্তমানৰখিনি নহয়, অহা এই নটিফিকেশ্যনখন অৰ্ডিনেঞ্চখনৰ আজি সিদ্ধান্ত লোৱা অৰ্ডিনেঞ্চখনৰ নটিফিকেশ্যনখন যেতিয়াৰ পৰা আৰম্ভ নটিফিকেশ্যনখন আউট হ'ব সেইদিনাখনৰ পৰা নতুন এপইণ্টমেণ্ট যিসকলে বিভিন্ন বিভাগত ল'ব তেওঁলোকে অন্য বিভাগত গৈ চাকৰি কৰিব লগা হ'ব পাৰে, কিন্তু তেওঁলোকৰ দৰমহা বা ৰিটায়াৰমেণ্ট বেনিফিট আকৌ আহি পুনৰ তেখেতলোকৰ পেৰেণ্ট ডিপাৰ্টমেণ্টৰ পৰা ল'ব লাগিব। এটা এক্সাম্পল আপোনালোকক দিব খুজিছোঁ, কোনোবা এগৰাকী ব্যক্তিয়ে ফাইনেন্স ডিপাৰ্টমেণ্টত চাকৰি পালে, তেওঁ গোটেই 35 বছৰ বা 30 বছৰ ফাইনেন্স ডিপাৰ্টমেণ্টত চাকৰি কৰি নাথাকিব পাৰে এই নতুন নিয়মটোৰ যোগেদি, তেওঁ বেলেগ বিভাগত গৈ চাকৰি কৰিব লগা হ'ব পাৰে, কিন্তু তেখেতে যদি ৰিটায়াৰমেণ্ট লাভ কৰিব বা অন্য ফিনান্সিয়েল তেওঁৰ সা সুবিধাৰ কথা থাকিব, তেওঁ আহি পেলাই ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰা ল'ব লাগিব। কিন্তু তেওঁ যদি আকৌ ধৰি ল'লোঁ ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰা এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টলৈ গ'ল, এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰা ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টলৈকে যাব, ডাইৰেক্ট যাব নোৱাৰিব, এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰা আকৌ ফাইনেন্স ডিপাৰ্টমেণ্টলৈ ঘূৰি আহিব লাগিব, তাৰ পাছতহে ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টলৈকে যাব পাৰিব। এই কামটো আমি আকৌ কৈছোঁ কৰ্মচাৰীৰ মাজত গতিশীলতা বৃদ্ধি কৰাৰ কাৰণে এই সিদ্ধান্ত লৈছোঁ, কিন্তু বৰ্তমানৰ এমপ্লয়ীখিনি ইয়াৰ আওতাত নপৰিব। আমাৰ এই অৰ্ডিনেঞ্চখনৰ নটিফিকেশ্যন যেতিয়াৰ পৰা হ'ব সেইদিনাখনৰ পৰা নতুনকৈ চাকৰিত যোগ দিয়া ব্যক্তিৰ কাৰণে এই কথাটো প্ৰযোজ্য হ'ব, আৰু অহা বিধানসভাত এই বিষয়ে আমি বিধানসভাত আইন পাছ কৰিবলৈকে আমি বিল আনিম।